Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া দেখিছে মই পাকঘৰত আছো আৰু আমাৰ আজি মানুহ ঢুকুৱা 10 দিন হ'ল। আজি দহা, কিন্তু দহা হ'লেও তো তেল পিয়াজটো খাব নোৱাৰো। 11 দিনৰ পিছতহে খাব পাৰিম। গতি আজি ভাবিছো নিৰামিষ থালি বনাম। থালি মানে বহুত কেইবিধ বস্তু বনাম বুলি ভাবিছো, কাৰণ আজি যেহেতু সানডে টাইম পাইছো, ঘৰতে আছো, গতিকে কেইবাবিধো আজি পিয়াজ তেল নিদিয়াকৈ একদম মানে পুৰা নিৰামিষ। আৰু কি বনাও আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিছো। আৰু আগৰ ভিডিঅ'টোত আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছিলো পিয়াজ তেল নিদিয়াকৈ, একো মছলা পাতি নিদিয়াকৈ ঘি দি খিচিৰি বনাইছিলো। তো আজিও তেনেধৰণে একো মছলা পাতি নিদিয়াকৈ, পিয়াজ তেল নিদিয়াকৈ নিৰামিষ, মানে পুৰা নিৰামিষ মই কি বস্তু বনাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। বলক বেক কেমেৰা কৰি আপোনালোকক এতিয়া দেখুৱাই দিওঁ। আজি যেহেতু দেওবাৰ ঘৰতে আছো, সেইকাৰণে আজি দুপৰীয়া সাজত কেইবাবিধো আইটেম বনাম বুলি ভাবিছোঁ। তাৰে ফাৰ্ষ্ট মই ৰেডি কৰি লৈছোঁ এইখিনি বুট আৰু মগু ৰাতিয়ে মই তিয়াই ৰাখিছিলোঁ। তাৰপিছত এইকেইটা কোমলীয়া নৰসিংহৰ পাত লৈছোঁ, কাৰণ এতিয়াতো সকলো গছে কুঁহি পাত মেলিছে, গতিকে নৰসিংহৰ পাতখিনিও কোমলীয়া, আৰু এটা জলকীয়া লৈছোঁ। আৰু এতিয়া গোটেইখিনি মিক্স কৰি এই মিক্সি বাতিটোত মই পিচি লওঁ, আৰু অকল জলকীয়া আৰু নিমখহে দিম, কাৰণ আমাৰ যিহেতু এতিয়া মানুহ মৰা চোৱা লাগিয়ে আছে। আজি 10 দিন, পৰহি মানৰ পৰা খাব পাৰিম, কিন্তু আজি 10 দিন তথাপিওতো খাব নোৱাৰোঁ। যোৱা ভিডিঅ'টোত আপোনালোকক দেখুৱাইছিলোঁ মই আদা নহৰু পিঁয়াজ তেল নিদিয়াকৈ ঘি দি মই নিৰামিষ খিচিৰি বনাইছিলোঁ, তেনেকৈ খালোঁ। কিন্তু আজি যিহেতু দেওবাৰ ঘৰতে আছোঁ, সেইকাৰণে পিঁয়াজ তেল আদা নহৰু একো নিদিয়াকৈ মানে কেইবাবিধো আইটেম বনাম বুলি ভাবিছোঁ। কি আইটেম বনাওঁ দেখাই থাকিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আৰু আপোনালোকে এনেধৰণে কেতিয়াবা যদি বইল খায় তেতিয়াহ'লে এনেধৰণে বনাব পাৰিব। তাৰে ফাৰ্ষ্ট আৰম্ভণিতে মই চাটনিখিনিকে বনাই লওঁ বুলি ভাবিছোঁ। এতিয়া চাটনিখিনি পিচি লওঁ, তাৰপিছত আৰু কি বনাওঁ দেখাই থাকিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এইপিনে মোৰ চাটনিখিনি ৰেডি হৈ গ'ল। বুট আৰু নৰসিংহ পাত, জলকীয়া আৰু নিমখ একেলগে মিক্স কৰি এই মিক্সি বাতিটোতে পিচি ল'লোঁ। চাটনিখিনি ৰেডি হৈ গ'ল। এতিয়া যিহেতু চাটনিখিনি ৰেডি কৰি ল'লোঁ, গতিকে আনপিনে মই দাইল বহাই দিবলৈ লৈছোঁ। দাইলখিনি ধুই মেলি পানী জোখমতে দিয়ে লৈছোঁ। আৰু এইপিনে অমিতা কাটি থৈছোঁ, অমিতা দাইলৰ লগতে দিম। আৰু এইপিনে 2টা জলকীয়া। এতিয়া অমিতাখিনি দাইলৰ লগতে বইল হ'বলৈ দিওঁ, কাৰণ যিহেতু তেল পিঁয়াজ খাব নোৱাৰোঁ, গতিকে সকলোখিনি বস্তু একেলগে দি দিওঁ বুলি ভাবিছোঁ। আৰু এতিয়া অমিতাখিনি মই দাইলৰ লগতে দি দিছোঁ। আচলতে অমিতাটো কেঁচা বুলি ভাবিছিলোঁ, কিন্তু কাটোতেহে গম পাইছোঁ যে অমিতাটো পকা। আৰু এতিয়া কাটাৰ পিছত ৰঙালাও যেনহে দেখিছে। আৰু পকা অমিতাকে দি দিওঁ, উপায় নাই। আৰু দাইলখন চাগে অকণমান মিঠা যেন হ'ব, কিন্তু উপায় নাই, তেল পিঁয়াজ খাব নোৱাৰোঁ যিহেতু। এনেধৰণে একেলগে সকলোখিনি চিটি মাৰি দিওঁ বুলি ভাবিছোঁ কুকাৰটোতে, গতিকে এইপিনে অমিতাখিনি দি দিলোঁ। আৰু এতিয়া ইয়াত জলকীয়া 2টাও ফালি ল'লোঁ। জলকীয়া 2টাও একেলগে বইল হ'বলৈ দিওঁ। ইয়াত জলকীয়া 2টাও দি দিছোঁ মই একেলগে বইল হ'বলৈ। আৰু এতিয়া লগতে নিমখো জোখমতে দি দিম। 1 চামুচ নিমখ দিছোঁ। এতিয়া লাগিছে যে 1 চামুচ নিমখে কম হ'ব যেন লাগিছে, তাৰ কাৰণে আকৌ আধা চামুচ নিমখ দি দিছোঁ। কাৰণ অমিতাখিনি দিয়াৰ লগে লগে দাইলখিনি মানে বেছি হৈ যাব যেন লাগিছে, সেইকাৰণে আকৌ আধা চামুচ নিমখ দিছোঁ। মুঠতে 1.5 চামুচ নিমখ দিলোঁ। আৰু এতিয়া গোটেইখিনি একেলগে দি ঢাকোনখন লগাই দিছোঁ কুকাৰৰ, আৰু এতিয়া চিটি মাৰিবলৈ দিম। আৰু যেতিয়ালৈকে দাইলখিনি হৈ যায়, তেতিয়ালৈকে মই এইফালে এটা গাজৰ লৈছোঁ, এটা বিট, 2টা জলকীয়া, আৰু এই পিহনাখনতে চালাড বনাই ল'ম। এইখিনি চালাড বনাম বুলি ভাবিছোঁ, গতিকে চালাডখিনিও ৰেডি কৰি লওঁ দাইলখিনি চিটি মাৰালৈকে। আৰু লগতে এইপিনে কালি জিলমিল শাক আনিছিলোঁ। জিলমিল শাক আৰু ধনিয়া পাত আছে, দুইখিনি ছিঙি কৰি ৰেডি কৰি কাটি কৰি লওঁ। তাৰপিছত ভাজিম বুলি ভাবিছোঁ জিলমিল শাক। এয়া জিলমিল শাক ভাজি আছোঁ, কিন্তু খালী কেৰাহীখনতে ভাজিছোঁ, অকল নিমখ দিছোঁ। আচলতে মই জিলমিল শাক নহৰু দি ভাজি খাই খুব বেছি ভাল পাওঁ, কিন্তু এতিয়াতো উপায় নাই, নহৰু পিঁয়াজ তেল একো খাব নোৱাৰোঁ যিহেতু। খালী কেৰাহীখনতে দি পেলাই নিমখ দি অকল ভাজিছোঁ। আৰু শাকখিনিৰ পৰা অলপ পানী উঠিছে, পানীখিনি শুহি যোৱালৈকে শাকখিনিও সিজি যাব, আৰু তেতিয়া শাকখিনি নমাই দিম। এনেধৰণে খাব লাগিব, উপায় নাই। শাকৰ ভাজি এইপিনে মোৰ জিলমিল শাকৰ ভাজি হৈ গ'ল। একো দিয়া নাই, খালী নিমখ দিছোঁ আৰু 2টা জলকীয়া ভাঙি দিছোঁ, আৰু তেনেকৈ খালী কেৰাহীখনতে ভাজিলোঁ। খাই চাগে ভালে লাগিব। এতিয়া শাকৰ ভাজিও হৈ গ'ল। আৰু এইপিনে বিট আৰু গাজৰখিনিও ধুনীয়াকৈ পিহনাখনত পিহি ল'লোঁ। আৰু এইপিনে ধনিয়া পাত কাটি দিছোঁ, জলকীয়া 2টা আৰু নিমখ। চালাডখিনিও হৈ গ'ল, চাটনিও হৈ গ'ল, দাইলো হৈ গ'ল, গোটেইখিনি বস্তু হৈ গ'ল। এতিয়া ভাত খাবলৈ লওঁ।
আৰু আজি যে মানে ইমান ভাল লাগিছে ঘৰ চৰ চাফা কৰাৰ পিছত মুগা ধোৱাৰ পিছত একদম বহুত চাফা লাগিছে ইমান দিন চেম্পু টেম্পু কৰা নাই তো তেল লগাই চুলি ধুই দিছিলোঁ এতিয়া আপোনালোকক মই দেখাই আছোঁ দেই মোৰ চুলিখিনি কি ধুনীয়া হৈছে চিল্কি হৈছে তো কেনেকুৱা হৈছে বাৰু দীঘল হৈছেনে কমেণ্ট কৰি জনাবচোন চিল্কি হৈছেনে তো তেল লগাই পেলাই যে চেম্পু কৰি দিছিলোঁ তো চাওক কি ধুনীয়া চিল্কি হৈ আছে মোৰ নিজৰে ভাল লাগিছে বহুত ক্লিন লাগিছে আজি মূৰটো ধুই দিয়াৰ পিছত বহুত ভাল লাগিছে তো এতিয়া দেখিলে আপোনালোকে যে মই কি বনালোঁ আৰু একোৱেই দিয়া নাই বস্তু চাটনিটো মই খালি জলকীয়া এটা আৰু নিমখ দিছোঁ বুট মগু আৰু নৰসিংহৰ পাত কুমলীয়া নৰসিংহৰ পাত তাৰপিছত আকৌ জিলমিল শাকৰ ভাজিটো জলকীয়া দিছোঁ খালি নিমখ তেনেকৈ খালি কেৰাহীখনতে বনাইছোঁ তাৰপিছত আকৌ দাইল আৰু অমিতা জলকীয়া আৰু নিমখ তেনেকৈ তাৰপিছত আকৌ গাজৰ আৰু বিটৰ চাটনিটো গাজৰ বিটৰ চাটনি ধনিয়া পাত আৰু জলকীয়া আৰু নিমখ সিমানে আৰু ধনিয়া পাত যেনিবা দাইলতো দিছিলোঁ তো সিমানখিনিয়ে কেতিয়াবা এনেকুৱা হয় যে খাবলগীয়া হয় আৰু কেতিয়াবা এনেকুৱা বইল খোৱাটো আমাৰ শৰীৰৰ কাৰণে বহুত বেছি ভাল সেইটো হয় তাৰ বাহিৰে মানে আলু পিটিকা খাওঁতে মানে বহুত আমনি লাগি গৈছিল তো দুদিনৰ পৰা সেইকাৰণে এদিন খিচিৰি বনাই খালোঁ আৰু আজি ভাবিছোঁ যোৱাকালি যিহেতু শনিবাৰ আছিল আজি দেওবাৰ গতিকে যোৱাকালি শনিবাৰ বজাৰৰ পৰা শাক লৈ আহিছিলোঁ আৰু বিট গাজৰ এইবোৰ বস্তু লৈ আহিছিলোঁ সেইকাৰণে পিঁয়াজ তেল নিদিয়াকৈ মানে চিম্পুলতে এনেকৈ বনাই খালোঁ আৰু নিমখ জলকীয়া দি তো বেয়াও লগা নাই কেতিয়াবা এনেকৈ খায়ো ভাল লাগে কিয়নো কালি 11 দিন হ'বই তো কালি সকাম যোৱাৰ পিছত পৰহিৰ পৰাতো খাব পাৰিম এনেও গতিকে বাছ সিমানখিনিয়ে আজি কি বনালোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই লাভ ইউ অল